রুক্মবতী নামে কারো দুহিতা শির ভোজকটপুরে তাক প্রদুমে বিহাইলা তাহার সন্ততি অনিরুদ্ধয় উপজিলা। ও শুনা নৰ নাৰী গোপাল লৰবংশাৱলী যাহাক শুনিলে নষ্ট হুৱে পাপকলি অনন্ত কণ্ডলী ভনে কৃষ্ণৰ চৰণে হৰি হৰি বোলা যাওঁতে প্ৰাণ থাকে মানে হৰি ৰাম ৰাম ৰাম। প্ৰদ্যুম্নৰ লগত ৰুক্মৱতী বিবাহ দুলৰি অহেন শুনি ৰাজা পোষণ কৰি খিত মনত আদি উচ্চাস কেনমতে ৰূপে শত্ৰুৰ পুত্ৰক জীউক দিলা বিবাহ। কৃষ্ণ কবদিতে প্ৰতিজ্ঞা কৰিয়া হিতুই আছে বাট চাই আৱেগে নমতে উভয় শত্ৰুৰ ভৈল মিত্ৰৱতী ধৰ্ম ইহা কহুনিতে মোৰ হৰক্ষিত কহিও গুৰু মৰ্ম ভূত ভৱিষ্যত বৰ্তমান যত ইন্দ্ৰিয়ৰ গোচৰ সমস্তে জানয় যিটো যোগী হয় তুমি মহাযোগেশ্বৰ। মুকনিগতি শুনা পৰীক্ষিত ৰুক্ম মহাবীৰ বৰ ভোজকটপুৰে মহাচমৎকাৰে পাতিলংক স্বয়ম্বৰ। তাহার নন্দিনী নামে রূপমবতী হাইকাতে লক্ষ্মী উৎপন্ন তান স্বয়ম্বর শুনি রাজা গণ আখি ভৈল কথা ৰাম সাক্ষাতে মদন প্ৰদ্যুম্নক দেখি আপুনি বৰিল বালা সমস্তে ৰাজাক দিনিয়ে কেশৰে প্ৰদ্যুম্নে তাক বিহালা। এতেকে জয়দপি পূৰ্ববৰী স্মৰি আছে ৰুক্ম মহাখল তথাপি ৰুক্মিণী বাহিনী স্নেহে সহিলে মহাবল। ৰাম কন্যায়ো বৰিল হবা গুজিনিল জানি নিজ ভাগিনক এতেকে ঘে কন্যা বিহাদিল বীৰে তেজিয়া শত্ৰু প্ৰভাৱ। ৰূপৱতী উত ভৈলয় নিৰুদ্ধ হাইকাতে মাধৱ যেনি ৰুক্মিণী স্নেহে তাক বিহাদিলে ৰূপে নিজ নাতিনী। নামতৰুচনা কমললোচনা শাখাতে লক্ষ্মী পৰায় ৰুক্ম মহাবীৰে বিহাদিলে তাক মাতনিয়া নিজ ঠাই।
প্ৰীতি সাধি ৰুক্মিণীৰ সত্তৰ অন্নক ভোজন কৰি নভঞ্জয় পদাচিত সম্বন্ধি কন্যাক নিদিবা বিবাহ বিৰোধ লোক বিদিত তথাপিতো ৰূপে কৃষ্ণ শত্ৰু হমে কৰিলত মিত্ৰৱতী পাইল যেন বল শুনা মহাবল পৰীক্ষিত মহামতী ইয়া মহাজ্ঞানী গণ আপোন জীৱন নাৰায়ণ প্ৰাণদেৱ কপট মনে তাহান চৰণে নিৰন্তৰে কৰা হেৱ প্ৰাণ বুদ্ধি মন পূৰ্ত ভাজা ধন হৰিৰ কয় আদি যত কৃষ্ণই আছা জাতু হৃদয় কমলে তাতেকে প্ৰিয় সমস্ত মই এতেকে কৃষ্ণত পৰশুধিত কোন জন আছে আৰু যাৰ কৃপা বিনে হৰে কখনে সকল লোকে আন্ধাৰ হেনয় বান্ধৱ মাধৱ কলোকে ভকতি কনকৰয় আনক দেখিয়া বিঘিনি পাতয় পাতক কনকনয় তাৰ বাক্য পুন ভকতিতে দিয়া নকৰায়ন বিশ্বাস দুষ্টক বঞ্চিয়া হৃদয়ত দিয়া ভকতি ৰহণী জহবাস মনে মনে লোৱা মাধৱৰ নাম দুৰ্জনে নুশুনে যেনি ভকতি নেৰিলে ভকত বৎসলে গুচাইব হব বিঘিনি বেদত শুদ্ধত লোকত বিৰোধ কৰ্ম পুনঃ চৰিবা কুকুৰক লাগি সিংহনে মেলিবা ভকতি যেবে ৰাখিবা ইকাৰত দেখা কৃষ্ণক নমানে বড় বড় ৰাজা গণে হবে জানে শাস্ত্ৰ তত্ত্ব কয় আপুনি মূৰ্খক গণয় কোনে যিটো কলিকাল কৰে যিটো ভাল ই ৰাম তাতে কৰে বিঘিনি ৰাম বুজি অভিপ্ৰায় অধৰ্ম এৰিবা কৃষ্ণক ঈশ্বৰ মানি অনন্ত কণ্ডলী কাৰ্য কলি ভৱদতীয়া তিউকা কৌতি যেবে থাকে প্ৰাণ বোলা ৰাম ৰাম আত কিছু নাহি ক্ষতি হৰি ৰাম ৰাম বলদেৱৰ হাতত ৰুক্মবধ যি বেলাটো ভৈল অনিৰুদ্ধৰ বিবাহ ভৈল সুমংগল মাতি পৰম উৎসাহ সেই বেলা ভোজ কুট নগৰ কপ্ৰতি নাতিৰ বিবাহ কৰাই বাক
কহিতে কৃষ্ণ কইলা মহারঙ্গে বলভদ্র আদি কইল মাধবর অঙ্গে হাম কাম দেব আদি আনু বীরগণে মহা চমৎকারে হবে কইল রঙ্গমনে লোকবর নাতিনী বিহানন্দ নিরুদ্ধে রহবাহাঙ্গে রুক্ম বীরে হর্ষিল প্রবন্ধে কলিঙ্গ প্রমুখ মঠা দৈল রাজাগণ বলিষ্ঠ দুর্বিষ্ট হবে পাপিষ্ঠ দুর্জন বিহায় বখানে উপবীর কমতায় বুলিলে কহবে যদু গণ কহিখায় দেখা বড় ভদ্র ইটু হবরে দুর্জয় পাখা খেলিয়া কজিনি উক মহাকয় পাখা খেলিবা কোন জানয় সমুদায় পাও কলা আমি হব হৈ বহু সহায় এহি শুনি ৰুক্ম বীৰে মনে কৰি হাস বলুক বুলন্দ আশা খেলি কপাহ শুনি বলভদ্ৰে হাবি গইল হৰিষতে পাতিল পাখাৰ খেলা ৰূপৰ বহিতে এক শত টকাৰ মেয়াৰিল প্ৰথমে তাকৰ ৰূপমবীৰে আতি জিনিল বিক্ৰমে হৈছে কোৱাৰিলে তাকো দিনিলে কোনো বল ভদ্ৰে আৰিলে জোতে তাকো পুনৰপি যেবে ৰুক্মে দিনিল দেখিয়া কলিঙ্গে বল ভদ্ৰক হাসিল দাঁত পদে খাই হাসি বোলাই উচ্চ কৰি তিনিবাৰ হেৰা হাৰিলে কহলধাৰী শুনি বলভদ্ৰৰ ভংগ তাতনাই এক লক্ষ কোটি বীৰে আৰিল দুনাই এই বেলা বলভদ্ৰে দিনিলে কখেৰি মই জানিলো কুকুমে বোলে চল কৰি মিছা জানি কুপজলি গল হল ধৰ শুনি মাত বৃদ্ধি যেন ভৈলে কোহাগৰ উঠে ৰঙা চক্ষু যেন চাহন নজায় অৰ্বুদে কটকাৰামে আৰিল দুনায় জিনিলে কধৰ বেৰামে তাকো পুনৰপি নিচা বাণী ৰূপবীৰে বুলয় তথাপি জানিলো জিনিলো নাম দুনাই হাৰিলি কলিঙ্গে লগতে সহায় খল খলি মোহৰ বচনে যেবে নাযা প্ৰতিয়ান উচু সমাজত যেবে বলুক প্ৰমাণ আকাশী বচন পৰি গইল হেহি বেলা নুহি নুহি টোপাখা বলো হে জিনিলা দুয়ো বাৰ ধৰ্মৰূপে জিনিলন্ত বলে পুনৰ বিৰূপমবীৰে মিছামাতে চলে নিৰুক্মত ভুল মানিলা দেৱবাক দুষ্ট দুৰাজা গণে হবে খুম্পিলে কটাক কালে নাহিলে জ্ঞান হৰিল হুমলি পৱলোক মূলিলা পাপী পৰি হাস গালি নজান কপাখা তোৰা বনৰ কুবাল ইটো হব ৰংগ দেখি আছা কোন কাল পাখা কেলি কিৰা কৰে মহাৰাজা গণে নুহি ককৰা জাতুৰা জিনি
কৰি দেখোন মানস ভংগ বালকত তুধি কহাৰিলেও নাহিলাল তোৰ পাখা খেদি হাইছে নিপতি সমাজ এহি মতে পালম ভয় অধিকে পবালি শুনি বলভদ্ৰ কোপে জ্বলিল অগ্নি জিনিলো পাখা দেৱ বুলিলে কহাক্ষী তবু কলপলাপি খাইলি দুয়ো আখি বুলি পৰিঘ ছায়া সলাই উধে সভাৰ মধ্যত তাকো বহাদিল কোধে কৰিলে কহংকাৰ তাৰ পাইলে ফল প্ৰচণ্ড পহাৰে পাপি গল ৰখাতল হেন দেখি কলিগৰি পতি দিলে লৰ দশকু জয়তে নাগ পাইলা হল ধৰ জাতু দান্ত দেখাই আখিল দুৰাচাৰ সেই কোনে ধৰি দান্ত হাৰিলে কটাৰ মানুহ হব ৰাজা মনুমতি দিলা মানে সবাকো পৰিঘ ধৰি তাৰিলা সন্ধানে উৰহীৰ বাহু কটি পৃষ্ঠভগ্ন ভৈল ৰুধিৰে দগধ হুয়া ভয় পালাই গল ৰুক্মিণীৰ ভাই ৰুক্ম মাধৱৰ চাল সবল ভদ্ৰে তাৰ চিন্তিলে ককাল ৰুক্মিণী ৰামৰ স্নেহ ভংগ ভয়ে হৰি ভাল মন্দ কিছু নবো লীলা ব্যক্ত কৰে প্ৰাণৰ সমান জ্যেষ্ঠ বলভদ্ৰ ভাই ৰুক্মিণীও নিজ ভাৰ যা কহন যাই ভাল ভৈল বুলিলে মিনি পাইবে হুক ৰাম বল দিলে ক্ৰোধ কৰি বন্ধ মুখ সুমংগল বেলা ভৈল কুটুম্বৰ বধে এহি চিন্তি নাৰায়ণ লভিল তবলে ৰুক্মিণীও শ্ৰেষ্ঠ ভাইক নকৰিল হুক জয় জয় কৰে আনো সবল দুলোক আছে অনিৰুদ্ধ ন্যায়
কৃষ্ণৰ প্ৰসাদে হবে কাৰ্য শংকৰী। বাণকন্যা উষাৰ লগত অনিৰুদ্ধৰ মিলন, শুকনি গদতি অভিমন্যুৰ নন্দন, শুনালো কহু অনিৰুদ্ধৰ বন্ধন, হৰিহৰ যুদ্ধ যেন হৈল বিপৰীত, কহিব তোমাত কৃষ্ণ দেৱৰ চৰিত্ৰ, বলিৰ হতে পুত্ৰ সভাতে বৰ, হৈল মহাবীৰ বাণ নামে বীৰ বৰ, হাজাৰে কবাহু কাৰণে কি চমৎকাৰ, হীৰত ভকত